এইযোৰ ডিজাইনৰ ডাইনিং হয়, এইটো ছিক্স ছিটাৰ হয়। এইযোৰ শিশু কাঠৰ ডাইনিং হয়, একদম চিম্পল ডিজাইনৰ। ওপৰৰ টপটো গ্লাছৰ হয়। চকীকেইখনৰ লুকছ অকণমান ডিজাইন দিয়া হৈছে। এনেই ডাইনিঙৰ বেছিভাগ ডিজাইনৰ চিম্পল হয়। এইযোৰ মাৰ্বল টপৰ হয়, টপটো মাৰ্বল। চেয়াৰবিলাকৰ চিচুৰ হয়, আৰু ফ্ৰেমটো অকণমান সূতাৰ ডিজাইন দিয়া হৈছে, মাৰ্বলৰ হয়, ছিক্স ছিটাৰ হয়। এইটো এটা মাৰ্বল হয়, চেয়াৰৰ লুকছটো দিয়া হৈছে। কাপোৰ ভাল ইউজ কৰা হৈছে, আৰু বাৰ্ণিছটো বহুত ভাল, পিউ বাৰ্ণিছ দিয়া হৈছে। চিচু হয়, এইযোৰ এযোৰ অলপ প্লেইন গ্লাছৰ হয়, চেয়াৰৰ ডিজাইন। এইটো বহুত ভাল ফিনিচিং দিয়া হৈছে চেয়াৰবিলাক। ছিক্স ছিটাৰ হয়, এইযোৰ একদম চিম্পল লুকছ, প্লেইন গ্লাছৰ হয় টপটো, আৰু ফ্ৰেমটো একেবাৰে চিম্পল হয়। এইযোৰ এযোৰ অলপ ব্লেক গ্লাছৰ হয়, একদম চিম্পল হয়। এইটো এটা টপ, অলপ চিম্পল টপ হয়। ডাইনিঙৰ চেয়াৰকেইখনৰ যিকোনো ডিজাইনত দিব পৰা যায়। গ্লাছখন একেবাৰে চিম্পল গ্লাছ, প্লেইন গ্লাছ, হেভি দিয়া হৈছে গ্লাছখন। আৰু এইটো ডিজাইনৰ হয়, এইটো বহুত ডিজাইন দিয়া হৈছে, এইট ছিটাৰ হয়। এইটো একেবাৰে চিম্পল হয়, ফ'ৰ ছিটাৰ হয়। এইটো ডাইনিং টপটো, এইটো কাঠৰ আছে। আমাৰ ইয়াতে বনোৱা হয় এইবিলাক, আৰু কাঠৰ আৰু যিকোনো ডিজাইন দিলে ইয়াতে বনাই দিব পাৰিব। ডাইনিংখিনি অলপ চিম্পলেই বনোৱা হয় বেছিভাগ। কাঠটো চিচু দিয়া হয়, চাপা দিয়া হয়। আৰু এইটো এটা বেলেগ অলপ ডিজাইনটো, ইয়াৰ মানে কৰ্ণাৰত চেয়াৰবিলাক দিয়া হৈছে, অতি কম জেগাতে থ'ব পৰা যায়। লুকছ ধুনীয়া, পৰিচিতা হয়। আপোনালোকৰ পচন্দ হ'লে যোগাযোগ কৰিব পাৰে, তলত ফোন নম্বৰ দিয়া আছে।